টু গেজ বনোৱা আহিলোঁ আপোনালোকৰ মাজত। মই হয়তো আপোনালোকৰ মাজত বহুতে ভাবিছে চাগে মই কিয় 4-5 মাহ ভিডিঅ' দিব পৰা নাই। আজি মই আপোনালোকক সকলো ক'ম, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ নিশ্চয় চাব, অলপমান সময় চাওক। আৰু মোৰ ভিডিঅ'ত আপোনালোকে এটা বস্তু দেখিব নাপায়, হয়তো মই ইমান এডিট নকৰোঁ, মই যেনেকৈ কৈছোঁ তেনেকৈ দিওঁ, মানে নৰ্মেল যেনেকৈ থাকে তেনেকৈ ভিডিঅ'টো তেনেকৈ ইউটিউবত দি দিয়া যায়। তো মই আজি ক'ম মই কিয় 4-5 মাহ ভিডিঅ' দিয়া নাছিলোঁ। তো যোনটো আগত জিঅ' মোবাইল আছিল মই দেখুৱাই দিছোঁ আপোনালোকক। প্ৰথম মই মোৰ ইউটিউব চেনেল আৰম্ভ কৰিছিলোঁ আগষ্ট এনেকুৱা মাহত 2019 চনত, আৰু সেইটো জিঅ' ফোন আছিল। এইটো এই জিঅ' ফোনটো বেয়া হ'ল, অন হয় মই দেখুৱাই দিছোঁ আপোনালোকক, কিন্তু অন হৈ পেলাই সেই জিঅ' ডিজিটেল লাইফ তেনেকৈ ওলাই থাকে ফোন দেখুৱাই দিছোঁ আপোনালোকক। তো অন হোৱা নাই বৰ্তমান, মন কৰিছিলোঁ চৰকাৰী অন হৈছিলোঁ, পিছত মই আপোনালোকক চৰকাৰী দেখুৱাই দিম। তো প্ৰথম মই এইটোতে মোৰ ইউটিউবৰ জীৱন আৰম্ভ কৰিছিলোঁ, গতিকে এই ফোনটোক মই বহুত ধন্যবাদ দিছোঁ, কাৰণ আপোনালোকৰ যিখিনি মৰম আদৰ্শ পালোঁ মই এই মোবাইলটো সহায় পালোঁ। তো মোৰ মোবাইল ইমান ফটো কোৱালিটি অলপ বেয়া পাব পাৰে, যিসকলে বেয়া পাইছে বাৰু চাব নালাগে। তো মোৰ এই মোবাইলটো বেয়া হোৱাৰ কাৰণে মই 4-5 মাহ ভিডিঅ' দিব পৰা নাছিলোঁ। তো মই 10-20 টকা ডেইলি গোটাই 10-20 টকা ইভিনে কোনোবা কেতিয়াবা তেনেকৈ দিলে এইখিনি গোটাই গোটাই মোৰ টোটেল 1600 টকা গোট খালে, আৰু এই 1600 টকা দিয়ে মই এই নতুন জিঅ' ফোন এইটো যোনটো ভিডিঅ' কৰিছোঁ এইটো কিনিলোঁ। তো কেনেকুৱা নাজানো ফটো কোৱালিটি কেনেকুৱা পাইছে, এইটো বেয়াও পাব পাৰে। তো এইটোৱেই, আৰু মোৰ ইয়াৰ পিছত কেতিয়াবা কিছুমান ভিডিঅ'ত মই এটা কেমেৰা ইউজ কৰোঁ, ফটো কেমেৰা আছে এইটো এইটো ভাল ফটো উঠে, এইটো ভিডিঅ' চিডিঅ' সকলো হ'ব পাৰি এইটো। তো আজিৰ পৰা মই ভিডিঅ'ত এইটো ব্যৱহাৰ কৰিম বুলি আপোনাক কথা দিছোঁ, এইটো ব্যৱহাৰ কৰিম, লগতে এইটো ইয়াৰ কভাৰ আৰু এটা ছেমচাং মোবাইল আপোনালোকে দেখিছিলে, এখন মুভি বনাইছিলোঁ আমি কপিল শইকীয়া নিউ আছামিজ মুভি 2019, সেই ভিডিঅ'টোত এইটো মোবাইল ব্যৱহাৰ কৰা গৈছিল ছেমচাং। ভাল হয় ডিজিটেল কোৱালিটি বহুত ভাল মই দেখিছোঁ এইটো। তো আৰু এটা বৰ্তমান মই দুটা মোবাইলৰ ভিডিঅ' কৰিবলৈ লৈছোঁ, এইটো এটা হৈছে জিঅ', এইটো এটা। তো মই ফোনকেইটা বহুত ধন্যবাদ দিছোঁ, কাৰণ এইকেইটাৰ কাৰণে হয়তো মই আজিলৈকে ইমানখিনি আপোনালোকৰ মাজত মৰম চাপত পাবলৈ সক্ষম হৈছোঁ, বৰ্তমান কৰি লৈছোঁ। তো ভিডিঅ'টো এইখিনি, আশা কৰোঁ ভোগালী বিহু আপোনালোকে ভালে কুশৰে গ'ল। ভোগালী বিহুত মই এইখিনিতে কেইটামান মেজি বনাইছিলোঁ, হয়তো সেইকেইটা ভিডিঅ' মই দিয়া নাই এতিয়ালৈকে, বৰ্তমান নৱবৰ্ষ এটা ভিডিঅ' দিছোঁ আপোনালোকে চাই ল'ব। আৰু এই মেজি জ্বলোৱা দুটা ভিডিঅ' মই কৰিছিলোঁ, সেই ভিডিঅ'কেইটা আপোনালোকক আশা কৰোঁ দিম। আৰু হয়তো আশা কৰিছোঁ মোৰ এইবাৰ মই ক্লাছ 10ত, তো ভিডিঅ' অকণমান কেতিয়াবা ৰেগুলাৰ নাযাব পাৰে যাওঁ, মানে আগত যেনেকৈ দিওঁ, তো তেনেকৈ নহ'লেও মই মাজে মাজে দিবলৈ চেষ্টা কৰিম। মোৰ যোৱা বছৰলৈ কাৰণ মোৰ মেট্ৰিক পৰীক্ষা আহি পৰিছে, তো নাজানো কি হয় কি আগুনে ময়ে যে। তো আপোনালোকৰ আশীৰ্বাদে মই ইমানখিনি কৰিবলৈ সক্ষম হ'লোঁ, খুব ভালেই লাগিছে। আৰু মই ভিডিঅ'কেইটা দিম আপোনালোকে চাই ল'ব, ভালে বিহু ভিডিঅ'কেইটা। আশা কৰোঁ এই বছৰটো সকলোৱে সুখ শান্তিৰে ভৰি পৰক, মনৰ কামনাবোৰ পূৰণ হওক। ইমানেই, আৰু হেপী বিহু, হেপী বিহু।